অসম গৌৰৱ দেবজিত বৰ্মন ফিচাৰী তেওঁলোকৰ প্ৰায় 500 বিঘাৰ ফিচাৰী ৱাটাৰ এৰিয়া লগতে প্ৰায় 9000 গাহৰি ৰাখিব পৰা কেপাচিটি আমাৰ পুখুৰী ৱাটাৰ এৰিয়া 500 বিঘা আছে ওকে মানে পাৰ বাদে গাহৰি আমাৰ কেপাচিটি ধৰক আপোনাৰ 9000 লৈকে আছে যদি যেটো 500 গ্ৰামৰ পোৱালি দিলো হেটো 5 কিলো হল যেটো 200 গ্ৰামৰ পোৱালি দিলো হেটো 2.5 কিলো 3 কিলো হল সমাহতে সমাহ হয় যে এটা অফিস এনেকুৱা হ'ব পাৰে হেয়া দেবজিত বৰ্মন দাই দেখাইছে আৰু ইয়া দেখিছেনে খুব ধুনীয়াকৈ অফিস বহুত ডাঙৰ এটা কনসেপ্ট যত আমি বুজিবলৈ চেষ্টা কৰিম কেনেকৈ তেওঁলোকে প্ৰফিটেবল হৈছে তেওঁলোকৰ কষ্টিং প্ৰতি বছৰত প্ৰায় 11 পৰা 12 কোটি টকা কষ্টিং সমগ্ৰ দানাৰ পৰা সমগ্ৰ স্যালাৰি হওক বা যিখিনি মেইনটেনেন্সৰ কষ্টিং প্ৰায় 11 পৰা 12 কোটি টকা আছে মোৰ লগত দেবজিত বৰ্মন দা স্বাগতম জনাইছো আৰু এজন মানুহক মই বিচাৰি বহুত দিনৰ পৰা বিচাৰি আজি মিলিছেগে দেবজিত দা আৰু খুব ভাল লাগিছে তেওঁ মোৰ ভিডিঅও চাইছে লগতে আমি এই ভিডিঅটোত বাকি কুটেই কথাখিনি জনাবলৈ চেষ্টা কৰিছো কেনেকুৱা ধৰণৰ আপোনালোকে মাছ পালন কৰিব কেনেকৈ কোনটো মাছ পালন কৰিলে আপোনালোকে প্ৰফিটেবল হ'ব সমগ্ৰ গোটেই কনসেপ্টটো আমি দেবজিত দা এতিয়া আইফালে গৈ আৰু গোটেই বস্তুখিনি চাম এই ভিডিঅটো কমপ্লিট ইনফৰমেটিভ ভিডিঅ কোনো ধৰণৰ এন্টাৰটেইনমেন্ট নাই ইয়াত ইনফৰমেশন আছে যত আপোনালোকে কিবা এটা কৰিবলৈ উৎসাহ পাব আৰু কিবা এটা শিকিব পাৰিব এই ভিডিঅটো গতিকে ভিডিঅটো দীঘলীয়া হৈছে সৰু এটা ভিডিঅ 8 মিনিটৰ ভিডিঅ এখেতৰ এই কৰ্মৰাজিক মই প্ৰস্তুত কৰিব নোৱাৰো ধৰিব নোৱাৰো যত আমি বহুত দীঘলীয়া ভিডিঅ কৰিছো যত আমি ইনফৰমেশন পাইছো বলক ভিডিঅটো আৰম্ভ কৰো আৰু সমগ্ৰ কনসেপ্টটো বুজো ইয়াত আমি বহুখিনি কনসেপ্ট জানিব পাৰিম পিগাৰীৰ লগত ফিচাৰী কেনেকৈ কৰিব পাৰে সেই বিষয়ে প্ৰথম সবিশেষ জানিলো তাৰ পিছত আমি বাকি ফিচাৰী ডিটেইলছখিনিও জানিম কেনেকৈ কি মাছৰ ব্ৰিডিং কৰে কোনবিধ মাছত কৰিলে আপোনালোকে প্ৰফিটেবল হ'ব সকলোখিনি বিষয়ে গম পাম পিগাৰীৰ লগত ফিচাৰী হয় অকমান কম্বিনেশন বুজাই দিয়ক বহু ক্ষেত্ৰত মানুহ দেখা যায় যে এমোনিয়া বেছি হৈ যায় বেছিকৈ মলমূত্ৰ গুচি যায় সফা কৰাৰ পিছত সেইখিনি অলপ ডিটেইল মানে কি প্ৰধান কাৰণটো হৈছে আমি যে পিগাৰীৰ লগত মানে মাছ কৰো মানে প্ৰতি হেক্টৰত আমি 30টা বা 35টা পিগাৰী দিব লাগে আৰু পিগাৰী কৰিলে কি হয় পুখুৰী প্ৰত্যেক বছৰে হিচিব লাগিব তাৰ যিখিনি অতিৰিক্ত আপোনাৰ বোকা থাকিব সেইখিনি উঠাব লাগিব ওকে পিগাৰী যিখিনি মলমূত্ৰ যিখিনি ফিট খালে পিগাৰী ফিটটো আমাৰ 20% প্ৰটিন দিও কিন্তু তাৰ পেটৰ পৰা ওলালে 2% প্ৰটিনটো বাঢ়ি যায় ওকে আৰু এটা ডাঙৰ কথা হল কি গাহৰিয়ে 40% হজম নহয় যিখিনি 60% হজম হৈ গল সেইখিনি আমাৰ যে পুখুৰীত মেনুৰিং কৰিব লাগে গোবৰটোৰ পৰা জু প্ল্যাংটন ফাইটোপ্ল্যাংটন উৎপাদন হয় হেতুৰ কাৰণে কি হয় মাছক যি আমি ফিড দিম ধৰ পাৰ হেক্টৰ আমাৰ যদি 1.5 লাখ টকাৰ ফিড লাগে তেতিয়া হলে আমাৰ ধৰক 70-80 হাজাৰ টকা ফিডতে হৈ যায় ওকে ফিডৰ কষ্ট কমি যায় কমলি আধা হৈ যায় হয় কিন্তু গাহৰি মানে কি হয় আমি ধৰক এতিয়া এপ্ৰিলত আমি গাহৰি পুহিলো গাহৰিত আমি ফিড দিলো ফিড দিয়াৰ পিছত অক্টোবৰৰ পৰা যেতিয়া মানে হাৰ্ভেষ্টিং টাইম আহিব তেতিয়া কি গাহৰি আমাৰ কমিব লাগে মাছও কমিব গাহৰিটো বিক্ৰী কৰি দিলো বিক্ৰী কৰি দিয়াৰ পিছত যিখিনি পইচা পাম সেইখিনি মানে আমাৰ এই টেমাত আমি যে আগতে সৰুতে টেমাত টেকাৰিত পইচা থৈছিলো হেনেকুৱা হৈ যায় তেতিয়া মানে এইটো পিৰিয়ড মানে আপোনালোকক গাহৰিয়ে চলাই থাকে এই ঠাণ্ডাৰখিনি অক্টোবৰৰ পৰা মাৰ্চলৈকে গাহৰি চলায় ওকে তাৰ পিছত মানে এপ্ৰিলৰ পৰা মাছে চলায় ওকে সেইফালে পাতিম সেইখিনি কথা এইফালে দেখিছো ছাগলী খুব ধুনীয়া ছাগলী গোটেই পাৰে কিমান মান ছাগলী আছে এতিয়া ছাগলী আমাৰ এতিয়া হেৰিমান আছিলে 250টা মান আছিলে বিক্ৰী কৰিলো এতিয়া কিন্তু ছাগলীটো মই আগতে পুখুৰী পাৰ চাফচিকুণৰ কাৰণে বা ভেড়াটো ৰাখিছিলো কিন্তু এতিয়া মানে কি হৈছে আমাৰ হৰ্টিকালচাৰ কলেজ আপোনাৰ জোৰা এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি আমাৰ কেভিকে নলবাৰী এখেতসকলে মানে মোক কৈছে কি যে পুখুৰী পাৰত বিভিন্ন খেতি এতিয়া ধৰক আমাৰ অসমত মালটা হয় তাৰপিছত ভাল আম হয় নেমু টেঙা হয় তাৰপিছত মালভোগ কল এইবিলাক মানে হৰ্টিকালচাৰটো তাৰপিছত যিবিলাক পাৰ ডাঙৰ আছে বা দূৰত পাত পৰে তাত মানে মেহগনি গছ চন্দন এইবিলাক মই লগাম ওকে এতিয়া মানে আমি এই পাৰবিলাকত এতিয়া এইবিলাক পাৰত সমগ্ৰ এইবিলাক গছ দেখা যাব তেতিয়া মানে ইয়াতে ধৰক আমাৰ নলবাৰী ৰঙালাওৰ কাৰণে বিখ্যাত ৰঙালাও খেতি কৰিম ওকে এতিয়া এটা প্ৰশ্ন মই হেফালে যেতিয়া আছিলে এতিয়া ধৰক ইয়াতেতো বহুত গিটা গাহৰি ৰখাৰ ব্যৱস্থা আছে ইয়াত প্ৰায় ইয়াতে 20টা ৰুম আছে 20টা হেতু পুখুৰীত 10টা ৰুমৰ যায় এইটো ৰুমত 10টা ৰুমৰ ডাং আহে গোটেইখিনি ইয়াত পেলাই দিলে মাছৰ প্ৰব্লেম হৈ যাব মানে প্ৰব্লেম হলে কি মানে কি আমি প্ৰতি বছৰে আচলতে কি হয় পুখুৰীবিলাক এনেকে হিচি আছো হিচি তাৰ পিছত আমি যিখিনি অতিৰিক্ত বোকা থাকিব 6 ইঞ্চি 10 ইঞ্চিৰ পৰা 1 ফুটলৈকে সেইখিনি আমি আৰু উঠাই দিওঁ ওপৰত উঠাই দিলে সেই যিটো মেনিউৰিং থাকিলে তাৰ পৰা আমি খেতি কৰিম ওকে
সেইখিনি পাৰলৈ আহিব এমনিয়াটো ওপৰত উঠি গ'ল বেয়া ডাংখিনি সেইফালে এতিয়া উঠাই আছে নেকি সেইখিনি উঠাই আছে নেকি সেইটোত মানে সেইটোৰ প্ৰিপাৰেশ্যন হৈ গ'ল সেইটো মাছ দি দিলোঁ এতিয়া এইটোৰ পানী ইয়াতে থৈ আছোঁ এইটো প্ৰন প্ৰিপাৰেশ্যন হোৱাৰ পিছত যেতিয়া আমি ৰিনোভেশ্যন কৰিম এই পানীটো ইয়াতে আনি ইয়াতে মানে কি কৰিম তলিখনত আমি শুকান চূণ দিম যেতিয়া প্ৰস্তুতি কৰাৰ সময়ত গাহৰি সোমাই দিম দিয়াৰ পিছত ইয়াৰ পৰা পানীখিনি ইয়াতে আনি ফ্ৰেছ ৱাটাৰ বনাম ফ্ৰেছ ৱাটাৰ বনোৱাৰ পিছত আমাক এইটো ধৰক আপোনাৰ 7 হেক্টৰ আছে 7 হেক্টৰ নহয় 5 হেক্টৰ আছে 5 হেক্টৰত যিমানখিনি পাৰ হেক্টৰ আপোনাৰ 6000 চিট আমি দিব লাগে সেইখিনি দি দিম এতিয়া গাহৰি ক্ষেত্ৰত আমি গম পাইছোঁ যে গাহৰি আপুনি কমপ্লিট ফিডতে কৰে কমপ্লিট ফিডটো আপোনাৰ গাহৰি টোটেল কিমান গাহৰি আপোনালোকৰ আছে গাহৰি আমাৰ কেপাচিটি ধৰক আপোনাৰ 9000 লৈকে আছে কিন্তু এতিয়া আমাৰ কমি গ'ল এতিয়া অফ চিজন কিন্তু আমাৰ মে'ৰ পৰা বাঢ়িব মাছ আৰু গাহৰি পানী মিলিব লাগিব মানে মাছ কিমান সংখ্যা ইয়াতে ধৰক মই 50000 চিট দিলোঁ গাহৰি দিলোঁ 100 100 মাছটো সৰু থাকিলে 100 গাহৰি খাই আছে 50 কেজি ফিড মাছ ডাঙৰ হৈ গ'ল গাহৰিও ডাঙৰ হৈ গ'ল ফিডটো তেতিয়া বাঢ়ি যাব গাহৰি বাঢ়ি যাব মাছো সেইটো কনজিউম কৰিব এই বস্তুটো মানে মাছ দিয়াৰ লগে লগে আপোনাৰ গাহৰি ফাৰ্মিংটো আৰম্ভ হয় মানে কি গাহৰি পোৱালিটো সৰু থাকিলে 2 মহীয়া 3 মহীয়া দিলোঁ তাৰপিছত যেতিয়া মাছো ডাঙৰ হৈ গ'ল গাহৰিও ডাঙৰ হ'ল তেতিয়া আমি মাছো বিক্ৰী কৰিলোঁ গাহৰি বিক্ৰী কৰি থাকিলোঁ মাছ বিক্ৰী হোৱাৰ পিছত গাহৰি ধুনীয়াকৈ বিক্ৰী কৰিলে আকৌ নতুনকৈ গাহৰি কিন্তু সাধাৰণ ফাৰ্মাৰৰ কি হয় আপোনাৰ যিখিনি ৱাটাৰে দিয়ে তাত কৰি কি হয় বেছি গাহৰি দিয়ে দিয়াৰ পিছত তেওঁলোকৰ পুখুৰীবিলাক কি হয় আমাৰ যিবিলাকে ধৰক ইমান মানে কি নাজানে বা জানিব লাগিব তেওঁলোকে কি কৰিব গাহৰি যিটো পুখুৰীত কৰিব সেইটো প্ৰত্যেক বছৰে শুকাই তাৰে অতিৰিক্ত বোকাখিনি উঠাই দিব লাগিব তাৰপিছত প্ৰতি হেক্টৰ 7.5 বিঘাত আপোনাৰ 30টা 35টা গাহৰি দিব পাৰিব লাগিব কিন্তু আমাৰ অসমৰ ক্লাইমেট যিহেতু চেঞ্জ হৈছে এইটো কি কৰিব লাগিব পানীবিলাক যেতিয়া মানে বতৰ ধৰক বেছি বৰষুণ দি আছে বা বেছি ৰ'দ দি আছে তেতিয়া মানে হেভি গ্ৰীণ আহি যাব তেতিয়া মানে তাৰ কিছু পানী অন্তত 2 ফুট পানী বাহিৰ মানে পেলাই দিব লাগিব পথাৰত আৰু ফ্ৰেছ ৱাটাৰ গ্ৰাউণ্ড যদি বৰষুণ নহয় তেতিয়াহ'লে গ্ৰাউণ্ড ৱাটাৰ সোমাই দিব লাগিব গ্ৰাউণ্ড ৱাটাৰ হওক বা ৰিভাৰ ৱাটাৰে হওক তেতিয়া মানে কি হ'ব আপোনাৰ হেভি গ্ৰীণ হ'ব নোৱাৰিব লাইট গ্ৰীণ হ'ব লাগিব মানে ইয়াত যেতিয়া কাল্টিভেশ্যন মানে ডাঙৰ হ'ল গাহৰি ডাঙৰ হ'ল চলি আছে তাৰপিছত ধৰি লওক কিমান এৰিয়াটো আপুনি পানী উঠাব লাগিব কেতিয়া উঠাব লাগিব সেই পানীটো আমাৰ ইয়াতে 6 ফিট মেইনটেইন কৰোঁ কনষ্টেণ্ট লেভেল কৰোঁ যদি আমাৰ কি হয় ধৰক কণ্টিনিউ বেছি ৰ'দ দি আছে 1 মাহ এফালে গাহৰিৰ ডাং পৰি আছে মাছেও ফিড ইমান খোৱা নাই গৰমৰ কাৰণে তেতিয়া কি হ'ব এইটো আপোনাৰ এমনিয়াটো বাঢ়ি গ'ল এমনিয়াটো বাঢ়াৰ লগে লগে কি কৰিব আমি ইয়াৰে পানী 2 ফুট উলিয়াই দি ফ্ৰেছ ৱাটাৰ আৰু 2 ফুট সোমাই দিব লাগিব তেতিয়া মানে মাছৰ কি হ'ব ভাৰসাম্যতাটো ৰক্ষা কৰিব পুখুৰীটো এতিয়া প্ৰথম কোনোবা এজনে মাছৰ ক্ষেত্ৰতে তেখেতে আগবাঢ়িব বিচাৰিছে পুখুৰীটো তেখেতে কেনেকৈ ৰেডি কৰিব একদম ফাৰ্ষ্ট ৰেডি কৰা পুখুৰী এটা খান্দিলে আজিকালি সচৰাচৰ দেখা যায় পথাৰত পুখুৰী এটা খান্দিছে নতুনকৈ ফাৰ্মবিলাক খুলিবলৈ লৈছে ধৰি লওক এবিঘা পুখুৰী এটা খান্দিলে তেখেতে এবিঘা পুখুৰীটো তেখেতে ৰেডি কেনেকৈ কৰিব আৰু কেতিয়া পুখুৰীটো খান্দিব আৰু কেতিয়া তেখেতে মাছ দিব কেতিয়া গোটেই প্ৰচেছটো মানে এবিঘালৈ বস্তুটো বুজাই দিছোঁ তাৰমানে কি হয় পুখুৰীৰ প্ৰস্তুতিটো টাইম বেছি যায় কালচাৰত টাইম ইমান নাযায় আপোনাৰ পুখুৰী আমি এতিয়া সিঁচি আছোঁ তেখেতে পুখুৰীটো বনাই প্ৰথম যেতিয়া হাল বাই দিলে বনালে কিন্তু যাতে পুখুৰীটোত বাৰিষা 6 ফিটৰ ওপৰত পানী নাথাকে 6 ফুট তাৰমানে 6 ফুট কি হয় যিটো আমি সূৰ্যৰ ৰশ্মি মানে ভেদ কৰিব 6 ফুট তললৈকে যিখিনি মাছৰ ডাং থাকিব গোবৰখিনি সেইখিনি কি কৰিব ইয়াতে সেইখিনি আপোনাৰ ডিকম্প'জ হ'ব লাগিব সূৰ্যৰ ৰশ্মিত তেতিয়া কি হ'ব সেইটো আপোনাৰ যেতিয়া আমি লাইমিং কৰিম প্ৰত্যেক মাহত তেতিয়া সেইটো ডিকম্প'জ হয় এইটো আপোনাৰ ফাইটোপ্লেংটন হ'ব ফাইটোপ্লেংটনৰ পিছত জুপ্লেংটন প্ৰডাকশ্যন হ'ব যদি বেছি ডেপ্থ থাকে তলত যিখিনি আপোনাৰ এমনিয়া বা ডাং এইখিনি কি হ'ব সেইটো ডিকম্প'জ নহ'ব সেইটো এটা তাৰপিছত কি কৰিব তেওঁ পানী ভৰালে পানী পুখুৰীত চূণ দিলে প্ৰথম তলিখনত চূণ দিলে কিন্তু পুখুৰীটো সমান হ'ব লাগে যাতে পুখুৰীটো লিক নাথাকে সমান হয় প্ৰথম তেওঁ চূণ দি 2 ফুট পানী দিলে তাৰপিছত মেনিউৰিং কৰিলে আপোনাৰ তাত আপোনাৰ প্ৰবায়টিক দিলে আপোনাৰ এগ্ৰিমিন পাউডাৰ 20 কিলো তাৰপিছত আপোনাৰ এই ৰাইচ পলিচ 5 কিলো তাৰপিছত ইষ্ট পাউডাৰ 200 গ্ৰাম এইখিনি 42 ঘণ্টা তেওঁ তিয়াই থ'লে তাক গুড় লাগিব গুড় 2 কিলো দিয়াৰ পিছত কি হ'ল এইখিনি 42 ঘণ্টা ঘৰৰ ভিতৰত থৈ দিলে কাৰণ ঘৰৰ ভিতৰত কিয় থ'ব দিছোঁ যাতে
গৰু ছাগলী সেইখিনি পালে খাই দিব অ'কে যেতিয়া 42 ঘণ্টা হ'ল তেতিয়া এটা বায়োমেৰিন বুলি এটা ফিডবেকৰ হেৰি আছে আপোনাৰ সেইটো দিয়াৰ লগে লগে কি হয় বেক্টেৰিয়া ফৰ্ম হৈ যায় যিখিনি আমাক বেক্টেৰিয়া লাগে আৰু যিখিনি বেয়া বেক্টেৰিয়া সেইখিনি মাৰি দিয়ে তেতিয়া আমাৰ কি হয় পুখুৰীতে লাইট গ্ৰীণ আহি যাব নেচাৰেল ফিড যিটো প্ৰডাকশ্যন হয় সেইটো পানী ভৰোৱাৰ আগতে দিব 2 ফুট পানীত দিব তাৰপিছত আৰু আমি দিলোঁ নেক্সট আৰু পানী দিলোঁ 4 ফুট পানী হ'ল তেতিয়া কি হ'ব নেচাৰেল ফিডটো বাঢ়ি যোৱাৰ লগে লগে প্ৰত্যেক মানে বিঘাত 800টা মাছৰ পোৱালি দিলে বিঘাত 800টা তাৰে ধৰক ৰৌ 25% ভকুৱা বা কাটলা এইটো আপোনাৰ 10% বা 15% তাৰ মিৰিকা 40% আমুৰ কাপ 15% আৰু গ্ৰাছ কাপ কেইটামান অকল ক্লিনিং পাৰপজত যদি মানে কি সেইটো কমাৰ্চিয়েল কৰিব নালাগে কিয় সি বেছি ফিট খায় বেছি ফিট খালে কি হ'ব যেতিয়া আমাৰ মেঘাচ্ছন্ন হ'ব ৰাতিপুৱা সি ফিট খালে তাৰ কি হয় হাৰ্ট এটা হয় গেছ হয় সেইটোৰ কাৰণে আমাৰ নৰ্মেল ফাৰ্মাৰক মানে ইমান গ্ৰাছ কাপ কৰাটো মানে মই মানে ছাজেষ্ট নকৰোঁ অ'কে এতিয়া আপোনালোকৰ ইয়াতে মাছ এটা 1 কেজি হওঁতে কিমান হ'ব লাগে মানে এটা ছিজনৰ মাছ ধৰি লওক এতিয়া আপোনালোকে এপ্ৰিল মে'ত মাছ কেতিয়া দিয়ে আপোনালোকে ইয়াতে ডাঙৰ কৰিবলৈ ষ্টকটো কৰিলোঁ আমি ফেব্ৰুৱাৰীৰ পৰা কৰিছোঁ তাৰমানে কি হয় আমাৰ মানে ফিংগাৰলিং বুলি নহয় আমি ইয়াৰলিং চিট বুলি কওঁ যিটো আমি মে' জুনত বনাইছোঁ সেইটো পোৱালি আমাৰ ইয়াৰলিং চিটটো কাটলাটো আমাৰ ধৰক 200 গ্ৰাম টু 500 গ্ৰাম এনেকুৱা চাইজৰ পোৱালি দিওঁ ৰৌটো আমি দিলোঁ ধৰক 100 গ্ৰাম টু 150 গ্ৰাম অ'কে পোৱালি চাইজতে সিমান হৈ থাকে সিমান সেইটো কেতিয়া দিব লাগিব ফাৰ্মাৰে কেতিয়া পুখুৰীত দিব ফাৰ্মাৰ এপ্ৰিলৰ পৰা এপ্ৰিল মে'ত অ'কে দিয়াৰ পিছত কি হ'ব যদি সৰু পোৱালি তেওঁ চইচ কৰে তেতিয়া কি হ'ব এই আঙুলি জোখত দিয়াৰ লগে লগে কি হ'ব তেওঁ 4 মাহত 200 গ্ৰাম হওঁতে মেইন সময়খিনি আমাৰ হাতৰ পৰা গুচি যাব যিটো আমাৰ গৰমৰ 6 মাহ পাওঁ গতিকে আমি সেনেকৈ মানুহক মানে কি যিমান ডাঙৰ পোৱালি দিয়ে সিমান ডাঙৰ মাছ পাব আৰু ফিডটো আপোনাৰ ফিড কোৱালিটি ভাল লাগিব এতিয়া ধৰক আপুনি আপাৰ আছামত চৰাইদেউ আমাৰ নামনি অসমত চাহপাত নহয় আপাৰ আছামত চাহপাত হয় আমাৰ ইয়াতে কি হৈছে আমাৰ ইয়াতে যদি গ্ৰাউণ্ড ৱাটাৰ 5.5 মানে হেৰি pH পাওঁ কিন্তু আপোনাৰ চৰাইদেউ বা তিনিচুকীয়াত 4 পাম গতিকে তাত চূণটো বেছি খৰচ হয় আপাৰ আছামত সেইটো কাৰণে চাহপাতটো হয় আমাৰ নামনিত চাহপাতটো নহয় মাটিটো এচিডটো কম অ'কে বুজিছোঁ তো সেইটো দিয়াৰ পিছত তেখেতে যেতিয়া ধৰি লওক এতিয়া আপুনি 6 মাহৰ কথা কৈছে 6 মাহত আপোনালোকৰ ইয়াত কিমান ডাঙৰ হয় মাছ ৰৌবিলাক আপোনাৰ 1 কেজি 700 তাৰপিছত ভকুৱাবিলাক আপোনাৰ 2.5 to 5 কিলো যদি যিটো 500 গ্ৰামৰ পোৱালি দিলোঁ সেইটো 5 কিলো হ'ল যিটো 200 গ্ৰামৰ পোৱালি দিলোঁ সেইটো 2.5 কিলো 3 কিলো হ'ল 6 মাহতে 6 মাহ আৰু কষ্টিং কিমান পৰে এবিঘাত মাছৰ পোৱালি লাগিলে 800টাত আপোনাৰ 40 ৰুপিজ মানকৈ পৰিব যদি ডাঙৰ পোৱালি লয় অ'কে 40 ৰুপিজকৈ এটা পোৱালিত পৰি যাব এটা পোৱালিত আপোনাৰ মানে ইনক্লুডিং ট্ৰান্সপৰ্টেশ্যন মানে 32,000 টকা 32,000 টকা 32,000 টকা পৰিলে আৰু এইফালে ফিডক এটা মাছৰ আপোনাৰ 60 টকাৰ পৰা 70 টকাৰ খাব অ'কে তাৰপিছত মেডিচিন যাব আপোনাৰ 10 টকা চূণ যাব 10 টকা গতিকে আপোনাৰ প্ৰায় 1 কেজি মাছ হওঁতে 110 টকাত বা 115 টকাৰ ভিতৰত হেৰি হয় ৰেডি হয় মৰ্টেলিটি থাকে নে মৰ্টেলিটি সেইটোত মানে কি থাকিব নাথাকে কিন্তু চৰাই চিৰিকটিও সেইটো নিব পাৰে দলতটো যাব বা সাপে খাব পাৰে তো এবিঘা মাটিত নে কিমানমান পইচা উলিয়াব পাৰে এজন ফাৰ্মাৰে যদি কৰে এবিঘা মাটিত আপোনাৰ 1,20,25,000 টকা আৰামছে মানে কি তেওঁ 1 লাখ খৰচ কৰিলে তেওঁ 2,20,000 টকা এটা চেল্ফ ৰেচ আহি গ'ল এইটো এতিয়া এই পুখুৰীটো শুকুৱাই থকা হৈছে ন এইটোৰ পানী ইয়াতে গৈ আছে এইটো পানীটো এতিয়া মই যিহেতু খৰালি চিজন আমি ষ্টক কৰি ৰাখিছোঁ এইটো এতিয়া ৰিনোভেশ্যন কৰি এই পানীটো ইয়াতে আনিম এইটো লাষ্ট ষ্টক এইটো লাষ্ট ৰিনোভেশ্যন হ'ব ইয়াত এতিয়া কি হ'ব ইয়াতে আপুনি বোকাটো উঠাব ইয়াতে বোকাটো উঠাই ইয়াতে মানে আমি 2 ফুটমান নতুন মাটি দি দিম যাতে ইয়াতে আমি এটা লাইন যদি আমি ধৰ নাৰিকল দিওঁ গাড়ীও যাব লাগিব মেচিনো যাব লাগিব চাইডত যদি আমি মালটা দিওঁ বা য'ত পাত নপৰে তাত যদি আমি ধৰক এইটো কি বুলি কয় চন্দন মেহগনি এইবিলাক দিওঁ এইবিলাক গোটেই পাৰিব দিলে যাতে মানে কি হয় মোৰ এটা প্ৰফিটো আহিব যাতে যিবিলাক ফাৰ্মাৰ ইয়াতে ফাৰ্মত আহিব তেওঁলোকেও যাতে ধৰক মাটিৰ যিখিনি ব্যৱহাৰ সঠিক ব্যৱহাৰ তেওঁলোকেও জানিব পাৰিব এই যে এইবিলাক হেৰি দি থৈছে সূতাবিলাক কিয় দিছে তাৰমানে বাহিৰৰ যিবিলাক চৰাই আহে বহুত ডাঙৰ ডাঙৰ চৰাই আহিলেকে মাছ খায় তেতিয়া সেই চৰাইবিলাক ইয়াতে নোসোমায় পুখুৰীত সেইকাৰণে সূতাটো দিছে ন এইটো নৰ্মেল আমাৰ বৰশীৰ ৰছীটো ন নহয় এইটো টায়াৰ সূতা বুলি কয় আমাৰ খেতিত লগা এইটো টায়াৰ সূতাটো হয়
এইটো দি থ'লে এতিয়া মাছ নাযায় আৰু ইয়াৰ পৰা মানে বেলেগ চৰাই নাখায়। চৰাই চিৰিকটি খাব নোৱাৰে। অ'কে। গাহৰি আপুনি কি ব্ৰীড ৰাখে? গাহৰি ইয়কচাৰ আছে, আপোনাৰ HDK 75 আছে। হয়। এতিয়া লাহে লাহে ডিউৰা সোমাম। হয়। গাহৰি আৰু মাছ হয় দুইটাৰ ক্ষেত্ৰত যদি মই কওঁ, এজন ফাৰ্মাৰে আৰম্ভ কৰিব বিচাৰিছে, কোনটো ছেক্টৰত আৰম্ভ কৰিলে তেখেতে সুবিধা হ'ব ফাৰ্মাৰজনে? তাৰমানে মানে কি গাহৰিটো মই কিয় চইচ কৰোঁ, হয়, তাৰমানে আমাক যিহেতু পুখুৰীত গোবৰ লাগে, মানে গৰু ফাৰ্মৰ পৰা যদি আমি গোবৰ আনো, আনকি গৰুজনীৰ বিভিন্ন বেমাৰ হয়, ধৰক ঘাঁ লাগিলে তাত স্প্ৰে কৰিলে সেই বস্তুখিনি কি হয়, গৰুটো ধোৱালে চাবোন দি সেই গোবৰত গুচি যায়। যেতিয়া সেই গোবৰটো আমি পুখুৰীত দিওঁ তেতিয়া কি হয়, মে' জুনত মাছ মৰা আৰম্ভ হয়। সেইটো এটা মানে বহুত ডাঙৰ প্ৰব্লেম। অ'কে, মে' জুনৰ কাৰণে ন? হয়। আৰু এনেকৈ আপুনি টোটেল গাহৰি গ'লে আপোনাৰ 9,000 কেপাচিটি গাহৰি আছে। এতিয়া ধৰি লওক গাহৰি ক্ষেত্ৰত কিমানমান টকা এটা উপাৰ্জন হয় আপোনাৰ, আৰু ফিচাৰীৰ ক্ষেত্ৰত কিমানমান এটা ৰেভিনিউ হয়? মানে আমাৰ ফিচাৰী মানে কি প্ৰধান হৈছে মানে পোৱালি চিড প্ৰডাকশ্যন। হয়। চিড প্ৰডাকশ্যন বতৰ লৈ কথা বা কাষ্টমাৰৰ মানে কি হয়, যদি অসমত পানী মানে কি লাহে লাহে পানীটো হয়, তেতিয়াহ'লে চিডটো বহুত লাগি যায়। আৰু যদি প্ৰথমতে বানপানী হয় তেতিয়া মানুহে ভয় খাই যায়। মানে আমাৰ চেলটো কি হয়, ধৰক পাৰ হেক্টৰ ডাঙৰ মাছৰ ক্ষেত্ৰত 12,000 কেজি হয়। চিডটো আমাৰ স্পন হয় আপোনাৰ 200-250 কোটি, আৰু বেছি বনাব পাৰোঁ, কিন্তু পাব্লিকৰ ডিমাণ্ডৰ ওপৰত। তাৰমানে পাব্লিকৰ কি হয়, প্ৰথম যদি বানপানী হয় তেতিয়া ভয় খাই যায়। মানে শ্ল' কৰি যদি পানীটো আহে তেতিয়াহ'লে বহুত ডিমাণ্ড আহে। আৰু পিগাৰীৰ ক্ষেত্ৰত আপুনি পিগাৰী মানে ষ্টেবল হৈ থাকে। পিগাৰীটো মানে কি হয়, আমি যেতিয়া ধৰক মে'ৰ পৰা পুৰা ফাৰ্ম ভৰাই দিম, ভৰাই দিয়াৰ লগে লগে আমাক দানাও পুখুৰীত বেছি লাগিলে, গাহৰিও বাঢ়ি গ'ল, মাছো ডাঙৰ হ'ল। কিন্তু এইটো এটা মানে ফাৰ্মাৰজনে সজাগ হ'ব লাগিব যে প্ৰন প্ৰিপাৰেশ্যনটো কৰিব লাগিব, যে অকল গাহৰি আৰু মাছ কৰি থাকিলে সেইটো পুখুৰীত নহ'ব। কিন্তু প্ৰতি বছৰে সিঁচি সেইটো পুখুৰী শুকাই তাৰ পৰা যিখিনি অতিৰিক্ত বোকা সেইখিনি উঠাই ওপৰত দিব লাগিব। অ'কে। আপুনি মাছ ভূটানলৈ পঠায়, মানে আপোনাৰ মাছ ইণ্টাৰনেশ্যনেলিও যায়, বাকী অসম বা ভাৰততো যায়েই। ভূটানলৈ কেনেকুৱা ধৰি লওক পঠালে কি মাছ পঠায়? ডাঙৰ মাছ পঠায় নে সৰু মাছ পঠায়? বা ভূটান কোৱা হয় এখন খুব ষ্ট্ৰিক্ট কাণ্ট্ৰি, য'তো মানুহে কাৰ্বন ফ্ৰী কাণ্ট্ৰি, তাতে পলিউশ্যনো নহয়। কেনেকৈ পঠাবলৈ বা কি কনচেপ্টত তাতে যায়? তাৰমানে বস্তুটো কি হয়, ভূটানে ইণ্ডিয়াৰ পৰা হেল্প বিচাৰে, ব্ৰুড বেংক বিচাৰিলে তেওঁলোকে চিঠি দিলে দেলহিত, দেলহি পঠালে ভুৱনেশ্বৰ ICR চিফাই যিহেতু নিয়াৰেষ্ট মোৰ হয় অথৰাইজ মাল্টিপ্লায়াৰ ইউনিট, তেওঁলোকে মোলৈকে লেটাৰ দিয়ে। গতিকে আমাৰ যিখিনি ধৰক চিট কোৱালিটি, এইটো চিফাৰ ওপৰতে ডিমাণ্ড। আমাৰ যিহেতু অথৰাইজ মাল্টিপ্লায়াৰ ইউনিট জয়ন্তী ৰৌ আৰু GI কাটলা, জয়ন্তী ৰৌ আপোনাৰ ন? হয় হয়। তাৰ লগত আমাৰ হাংগেৰিয়ান আমুৰ কাপ আছে, মিৰিকাটো আমাৰ উন্নত জাতৰ। তাৰপিছত গ্ৰাছ কাপটোতো গ্ৰাছ কাপ কৰোঁ, চিলভাৰ কৰোঁ। অলপমান আমি কেনেকৈ প্ৰডাকশ্যন কৰোঁ এতিয়াতো চলি আছে ন? মই অকণমান দেখাম লাহেকৈ। এতিয়া আমাৰ কিহৰ প্ৰডাকশ্যন চলি আছে? এতিয়া আমুৰ কাপৰ চলি আছে, দেখাম। এতিয়া এই টাটা আৰু বোলে অকল আপুনিহে? হয়, নৰ্থ ইষ্টৰ মাল্টি ষ্টৰ, এই কনচেপ্টটো কি মই বুজি নাপালোঁ। তাৰমানে কি হয়, জয়ন্তী ৰৌটো হৈছে কি, যেতিয়া আমাৰ ইণ্ডিয়াত মানে কি হয় ৰৌৰ ডিমাণ্ডটো বেছি, তেতিয়া নৰৱেৰ চাইণ্টিষ্ট আৰু আমাৰ ICR চাইণ্টিষ্টে লগ লাগি যে ৰৌটো কেনেকৈ ডেভেলপ কৰিব পাৰি, তেতিয়া ইণ্ডিয়াৰ বিভিন্ন ৰৌৰ পৰা স্পন মাছে কণী পাৰে, সেই স্পনবিলাক কালেকশ্যন কৰিছে, কৰি সেইবিলাক কালচাৰ কৰি তাৰ পৰা যিকেইটা মানে মাছ ডাঙৰ হৈছে, ধৰক এই গংগা আৰু হেৰিৰ লগত বেজি কৰিছে ইনজেকশ্যন, গংগাৰ যদি ৰৌ, ব্ৰহ্মপুত্ৰৰ মাইকী, এনেকৈ কৰোঁতে কৰোঁতে কি হ'ল, যিটো মানে প্ৰজাতি ডাঙৰ হৈ গ'ল, এইটো চিলেক্টিভ ব্ৰিডিং আচলতে জয়ন্তী ৰৌটো। এই ভকুৱাটো সেনেকৈ কৰিছে, ইণ্ডিয়াৰ বিভিন্ন নদীৰ পৰা পোৱালিটো কালেকশ্যন কৰিছে, কৰি সিহঁতৰ মাজত বিয়া পাতিছে। সহজ মানে উত্তৰটো সেনেকুৱা। সেইটো চাৰ্টিফাইড অকল টাটা আছে আৰু মোৰ আছে, গোটেই ভাৰতৰ ভিতৰতে। তেওঁলোকে মানে কি হয়, চিফাই আমাৰ পৰা যিখিনি ধৰক আমি দিব লাগে ধৰক এক্সপেণ্ডিচাৰ, সেইখিনিতো আমি দিওঁৱেই, দিয়া তেওঁলোকে আমাক স্পনটো পঠাই দিলে, আমি স্পনটো ফ্লাইটত লৈ আহিলোঁ, সেইটো ছেপাৰেটকৈ ৰাখিলোঁ, তাৰ পৰা আমি ব্ৰুড বেংক বনাম। তাৰে আৰু যিখিনি মাছ চিলেক্টিভ হৈ ডাঙৰ হয় সেইখিনি আমি ইনজেকশ্যনত নিওঁ। কিন্তু মোৰ ব্ৰুড বেংকটো বেলেগক মই কাকো দিব নোৱাৰোঁ, দিলে তাৰমানে ইণ্ডিয়ান গভমেণ্টৰ যিখিনি ধৰক আপোনাৰ নৰৱে গভমেণ্টৰ যিখিনি খৰচ বা কষ্ট, এইখিনি এনে গুচি যাব।
তো ভাৰতৰ ভিতৰতে কেৱল 2 জেগাতে আছে সেয়া টাটা না 2 জেগা না 11 জেগাত আছে নৰ্থ ইষ্টত আমাৰ টাটা আৰু মোৰ আছে নৰ্থ ইষ্টত টাটা আৰু দাদাৰ আছে এতিয়া মাছৰ ক্ষেত্ৰত দেখা যায় আমাৰ নৰ্মেলি যোনবিলাকে কৰি আছে ব্ৰিডিং তেওঁলোকে ইনব্ৰিডিঙৰ ক্ষেত্ৰত বহুত প্ৰব্লেম দেখা যায় ইনব্ৰিডিং হ'লে কোৱালিটি বেয়া হয় এইটো সব মাছৰ ক্ষেত্ৰতে যিকোনো এনিমেলছ বা সবৰ ক্ষেত্ৰতে একেই হয় সেই প্ৰব্লেমটো কৃষকে কেনেকৈ সলিউশ্যন কৰিব বা এজনটো চাৰ্টিফাইড মানুহৰ পৰা ল'লে ভাল সেইটো বুজিছোঁ তাৰ বাদে তেওঁলোকে নিজে কেনেকৈ ঘৰতে সলিউশ্যন কৰাব পাৰিব আৰু কি হয় কোৱালিটি চিড বুলি যাৰ মানে কি জ্ঞান নাই মাছৰ পোৱালি হ'লে হ'ল তাৰপিছত সেইটোত মানে কি কৰিব লাগিব ধৰক মোৰ ব্ৰুড বেংকত ক'ৰ মাছ এইটো মানে কি কৰিব লাগিব ডিপাৰ্টমেণ্টে বা গভৰ্ণমেণ্টে এইটো চেক কৰিব লাগিব আৰু মই হেডছেট কি মাছৰ ইনজেকশ্যন কৰিছোঁ সেইটো চেক কৰিব লাগিব তাৰমানে কি হয় নৰ্মেল ফাৰ্মাৰে ৰৌ মিৰ্গা ভকুৱা বাহু চব এটা টেংকিত দি দিলে ইনব্ৰিডিং হৈ গ'ল ইনব্ৰিডিং হৈ যোৱাৰ লগত চব বাজা হৈ গ'ল এনেকুৱা হ'ব এটা সময়ত আমাৰ মানে মাছৰ পোৱালি বনাবলৈকেও মাক বাপেক নোহোৱা হৈ যাব এতিয়া যিটো চলি আছে যেটো ইনব্ৰিডিং হৈ গ'ল এইটো প্ৰব্লেম হৈছে আৰু এই লোকেল মাছৰ ক্ষেত্ৰত আপোনালোকে মাগুৰ মাছ বা শিঙি মাছ এইবিলাকৰ কাম কৰে নেকি মানে কি কৰা নাছিলোঁ মানে যিহেতু এইবিলাক ক্ৰাইচিছ হৈ গৈছে এতিয়া মই ওচৰৰ খাল বা বজাৰৰ পৰা সেইখিনি কিনি আনি মই পুখুৰীবিলাকত এতিয়া এৰি দিয়াৰ ব্যৱস্থা কৰিছোঁ তাৰমানে কি হয় যোনে মাছ পায় সেইটো খাই শেষ কৰি দিয়ে এতিয়া এই বছৰ মই পুখুৰীবিলাকত সেইটো ধৰক এই কোনোবাটো 2 কেজি মাগুৰ দিলোঁ ক'ৰবাত গৰৈ মাছ দিলোঁ ক'ৰবাত আপোনাৰ হেৰি দিলোঁ এইটো কি বুলি কয় খলিহনা সেইবিলাক মানে মই সংৰক্ষণ কৰিছোঁ এতিয়া এই গোটেইখিনি 500 বিঘা ৱাটাৰ এৰিয়া বাকী লেণ্ড এৰিয়া আছে গাহৰি 9000 কেপাচিটি এই গোটেইখিনি মেনেজ কৰোঁতে মেন পাৱাৰ কিমান লাগে আপোনাৰ মেন পাৱাৰ আমাৰ এতিয়াতো নৰ্মেল 75 থাকে তেতিয়া আপোনাৰ 120 100 এনেকুৱা লাগে 120 লৈকে গুচি যায় ন মেন পাৱাৰ কিবা গাড়ীও আহিছে গাড়ীখন হয় নাই মানে কি এই আমুৰ কাপৰ মানে কণী আনিছে পুখুৰীত দিয়াৰ কাৰণে গাড়ীটো লৈ আছে দেখাম আমুৰ কাপ হাংগেৰিয়ান আমুৰ কাপ এইটো মানে কি কমন কাপ যিটো আছিলে এইটো আছিল আমেৰিকান এইটো ইনব্ৰিডিং হৈ সৰু হৈ গৈছে এইটো হাংগেৰিত কি কৰিছে এইটো এটা ডেভেলপ ষ্টেণ্ড এইটো মাছটো দীঘল হয় এইটো আপোনাৰ মই আনিছিলোঁ আপোনাৰ গুৱাহাটী ইউনিভাৰ্চিটিৰ ডক্টৰ উমেশ গোস্বামী ছাৰে জুলজি তেখেতে আনিছিলে হাংগেৰীৰ পৰা তেওঁ মানে ট্ৰায়েলত প্ৰথম নৰ্থ ইষ্টত মোক দিছিলে মানে 15টা পোৱালি 15টা পোৱালি আপুনি তাৰ পৰা কৰি চাই ফল পোৱাৰ পিছত এতিয়া আকৌ এই কামটো এতিয়া এইটো কি দিছে কি আছে ইয়াতে তাৰমানে কমন আমুৰ কাৰ্ভে বা কমন কাৰ্ভে এনেকৈ কণী পাৰে এইটো মেটেকাত তাৰমানে মেটেকাত আমি হাপাত ভৰাই দিলোঁ মাছটো ভৰাই দিয়াৰ পিছত কি হয় সিহঁতে এতিয়া ৰাতি আমি মটৰ লগাই দিলোঁ তেতিয়া সিহঁতে নদী বুলি ভাবিলে তেতিয়া কণী পাৰিলে এইটো কণী এতিয়া আমি বেলেগ পুখুৰী নাৰ্চাৰীত ৰেডি কৰিম কণীবিলাক এনেকৈ আঠা লাগি যাব এতিয়া গোটেই ইয়াতে হেৰি আছে ন এতিয়া পুখুৰীত মেলিব এতিয়া মেলিম এতিয়া আপোনালোকে যদি এইটোৰ এটা কথা আছে মেটেকাটো ভালকৈ ৱাছ কৰিব লাগিব আৰু একদিন ৰ'দত দিব লাগে যাতে ইয়াৰ গোন্ধটো নাথাকে এই মেটেকাত আমাৰ গেট নাই আৰু বেছি দীঘল হ'ব নালাগে তাৰমানে টেম্পাৰেচাৰটো এতিয়া ইমানলৈকে আহে বেছি যদি মেটেকা সাৰটো দীঘল হয় তলখিনি ফুটাওঁতে টাইম লয় সেইটো কাৰণে এই ইয়াত কৰি মানে হেৰিটো শিপাডাল বেছি থাকিব নালাগে এইটো আপোনালোকে ব্ৰিডিং য'ত হাউচ আছে তাতে আপোনালোকে এনেকৈ ব্ৰিড কৰে নাৰ্চাৰীত দিম নাৰ্চাৰীত দিব এতিয়া নাৰ্চাৰীত দিব নাৰ্চাৰী কোনফালে এইফালে আছে তাত দিব ন লৈ যা গাড়ীখন এইটো কেতিয়া হেৰি হ'বগৈ নাৰ্চাৰীত দিয়াৰ পিছত কেতিয়া পৰহিৰ পৰা ফুটা আৰম্ভ হ'ব পৰহিৰ পৰা ফুটিব বহুতে দেখা যায় এতিয়া হেৰিয়াত কৰে যে হেডছেৰীত মানে কি আপোনাৰ IMC ৰৌ মিৰ্গা ভকুৱা গ্ৰাছ কাপ এইবিলাক ৰৌ মিৰ্গা ভকুৱা সেইটোতো চিলভাৰ কাপ এইটো কিন্তু তেনেকৈ নহ'ব এইটো তেনেকৈ কৰিলে তাৰমানে কি হয় হেডছেৰীত পানীটো ঠাণ্ডা হৈছে টাইমটো বেছি লাগে ফুটোতে এতিয়া আজি 9 তাৰিখ আজি দিলে কেতিয়ালৈকে ফুটিব এইখিনি এইটো আপোনাৰ 3 দিনৰ পৰা ফুটিব আকৌ এতিয়া ধৰি লওক ফিংগাৰ চাইজ কিমান মানে হ'বগৈ কিমান দিনত হ'ব হেৰি হ'ব মাৰ্চত ফিংগাৰ চাইজ হ'ব আৰু আপোনালোকে যেতিয়া দিয়ে তেতিয়া গাড়ীখন আহিছে আপোনালোকে যেতিয়া দিয়ে সেয়া কিমান চাইজত দিয়ে আপোনালোকে তাৰমানে সেইটো ডিমাণ্ডৰ ওপৰত যদি আপোনাৰ কি হয় আপুনি এতিয়া ত্ৰিপুৰা পঠাব লাগে ফ্লাইটত তেতিয়াহ'লে ধৰক যাতে 100 গ্ৰামত 500 পোৱালি হয় তেতিয়া ট্ৰান্সপৰ্টেশ্যন ইজি হয় যদি আমাৰ অসমৰ ৰাইজে লয় তেতিয়াহ'লে ডাঙৰ পোৱালি লয়
তেতিয়া মানে মেনুৱেল যায় এইটো গাহৰি উঠোৱাৰ কাৰণে আমাৰ ৰেম হয় ওকে ইয়াতে মানে ইয়াতে ট্ৰাক লগাই দিওঁ ইয়াৰ পৰা গাহৰি সোমাই আপোনাৰ গেটটো খুলি দিলোঁ তাৰ গেটটো মাৰি ইয়াৰ পৰা মানে খেদি দিলে তাত গাড়ীত উঠি যায় এতিয়া এই গাহৰি ফিড আপোনালোকেতো গডৰেজ ব্যৱহাৰ কৰে গমে পাইছোঁ বাকী মাছৰ ক্ষেত্ৰত কি ফিড ব্যৱহাৰ কৰে এটা আমি কাৰ্গিল কৰি আছোঁ কাৰ্গিল ওকে কাৰ্গিলটো এইটো আমেৰিকান বেছ কোম্পানী ন তো কাৰ্গিলৰ ৰিজাল্ট ভাল আপুনি কৰি আছে যেতিয়াতো ডেফিনেটলি ভালেই হ'ব এতিয়া এইটো আপুনি পুখুৰী শুকাবলৈ ৰাখি থৈছে হয় এইটো কেতিয়া বোকাটো উঠাব এতিয়া তাৰপৰা কি হ'ল বহুত দিনটো হেৰি নাই আপোনাৰ ৰ'দ নাইয়ে আমাৰ ইয়াতে গতিকে অলপ শুকাওঁতে এইটো টাইম ল'লে আৰু 10 দিনমান লাগিব 10 দিন যেতিয়া শুকাব তেতিয়া 10 ইঞ্চি বোকাটো সমানে উঠাম ইয়াৰ পৰা উঠাই দিব ন যাতে তলিখন সমান হয় ওকে পুখুৰী প্ৰথম মানে কি হৈছে কনচেপ্টটো তলিখন সমান লাগে ইয়াতে আপুনি এতিয়া ফকলেণ্ড দি উঠাব নে মানুহেদি ফকলেণ্ড দি উঠাই দিব ন তো আপোনাৰ কষ্টিং বহুত বেছি মানে এইবিলাকত মেইন ফিচাৰী ক্ষেত্ৰত মেইনটেইন কৰি থাকিবলৈ আপোনাৰ এইটো কৰিলে প্ৰডাকশ্যনটো বাঢ়ি যায় আৰু কিন্তু মেডিচিনৰ খৰচটো কমি যায় ওকে বাকী পিছত মেইনটেনেঞ্চ ইয়াতো এতিয়া ধৰি লওক যি গুচু আছে সেইখিনিতো আকৌ নহ'লে পিছলৈ দিগদাৰ 10 ইঞ্চি উঠাই দিলে এমনিয়াটো কমি যাব নহ'লে পিছলৈ দিগদাৰ কৰিব ওকে সেইটো কনচেপ্ট এতিয়া ফিডৰ ক্ষেত্ৰত আপোনাৰ ফিডৰ কোৱালিটিটো কেনেকুৱা হ'ব লাগে মাছৰ ক্ষেত্ৰত ফিডৰ মানে ধৰক আপোনাৰ প্ৰটিন মাছৰ প্ৰটিন স্পনক আমি 42% প্ৰটিন দিওঁ হয় বা 38 দিওঁ হয় সৰু মাছক 32 দিওঁ হয় অলপ ডাঙৰ মাছক 30% 20% লাষ্ট মানে ফিনিচাৰ 26% হয় ওকে এতিয়া মানে কি হ'ল ফিড বুলি ক'লে আমাৰ মানে পাব্লিকে কি হ'ল যে ভাঙি থকা দানাটো খুৱাইছোঁ কিন্তু সেইটো নহয় তাত মানে কি হয় আপোনাৰ যিটো প্ৰটিন থাকিব চ'ৰ্চ সেই প্ৰটিন চ'ৰ্চটো আপোনাৰ চয়া চ'ৰ্চে হয়নে আৰু মানে কি ফিছ আৰু ফিছ অইল দিয়ে গতিকে কি হয় বহুত কোম্পানীয়ে কি কৰে আপোনাৰ ফিডৰ লগত ইউৰিয়া মিক্স কৰি প্ৰটিনটো বঢ়াই দিয়ে দেখাত ওকে পিছত কি হয় যেতিয়া পুখুৰীত পাব্লিকে দিব দানাটো মানে পুখুৰীত ফেন উঠি যায় কিন্তু মাছৰ গ্ৰোথ নাহে কিন্তু সেনেকৈও ধৰক বিভিন্ন কোম্পানী থাকে মানুহক মানে কি ধৰক যেনেকৈ মাছৰ পোৱালিৰ ক্ষেত্ৰত বেয়া পোৱালি দিলে মানে 3টা বস্তু ঠিকে থাকিব লাগিব প্ৰন প্ৰিপাৰেশ্যন ফিছ ফিড ফিছ চিড ওকে আৰু ডেইলি মেইনটেনেঞ্চ এণ্ড মনিটৰিং ওকে এতিয়া আপোনাৰ এইটো পুখুৰী অলপ ৰঙা নিচিনা লাগিছে সেইটো ৰঙা পৰি আছে আৰু এইটো অলপ ৰঙা হৈছে কিয় হৈছে এইটো তাৰমানে কি হয় এইটো যোৱা বছৰ ৰিনোভেশ্যন কৰা আৰু এই বছৰ ৰিনোভেশ্যন কৰাৰ পিছত যেতিয়া মই চূণটো প্ৰপাৰ ড'জত দিম তেতিয়া এই ৰেটটো নাইকিয়া হ'ব ৰেটটো হয় কি এইটো ৰঙাটো এইটো ৰেটটো মানে এটা এইটো ৰেট থাকিলে কি হয় মাছৰ গ্ৰোথ নাহে কিয় সূৰ্যৰ ৰশ্মিটো তলত সোমাব নিদিয়ে গতিকে এইটো বন্ধ হ'ব পুখুৰীটো ৰিনোভেশ্যন কৰি চূণ দিলে এই ৰেটটো নাইকিয়া হৈ যাব ওকে ৰেটটো নাইকিয়া হ'ব এই ৰেটটো থকাৰ পিছত কিয় সূৰ্যৰ ৰশ্মিটো তলত নাযায় তলত নগ'লে যিখিনি তলত এমনিয়া বা হেৰি আছে এইবিলাক কি হয় ডিকম্প'জ নহয় ডিকম্প'জ নহ'লে কি হয় এইটোত আপোনাৰ নেচাৰেল ফিড প্ৰডাকশ্যন নহয় আমাৰ ক্ষেত্ৰত দেখা যায় সচৰাচৰ মানুহে পুখুৰীত মাছ দিয়ে আৰু এবছৰ পিছত মাছকেইটা উঠায় বিহু টাইমত আমাৰ ফালে এনেকুৱা কনচেপ্ট চলে যে পুখুৰী এটাত মাছ মেলিলোঁ আৰু তাকো সেই এবিঘা পুখুৰীতে 3000 মান মাছ মেলি দিয়ে তাৰ পৰা মেলি কিনি আকৌ বিহু পিছত উঠাবলৈ লয় পুখুৰী মাছৰ চাইজ আধা কেজি 800 গ্ৰাম হৈ থাকে দানা দিয়াৰ কনচেপ্টটোতো নাই নিচিনাই হৈছে সেইখিনি যদি কমাৰ্চিয়েলি কৰিবলৈ হয় সেনেকৈ কৰিলে নহ'ব কমপ্লিট ডেইলি প্লেনিং ডেইলি পুৰা ফিডিং কৰিব লাগিব ফিড কেতিয়া দিব লাগিব ডেইলি তাৰমানে কি হয় মাছৰ 8টাৰ পোৱালি কৈছোঁ মই 8টা পোৱালি মানে কি হয় 8টা পোৱালি 8টা মাছে 1 বিঘা পানীৰ কাৰণে অক্সিজেন যিখিনি ওকে আৰু তাত যদি আপুনি ক'লে যে আপোনালোকৰ মানে সেইফালে 3000 4000 তেতিয়া অক্সিজেন ডেফিচিয়েঞ্চি হয় মানুহে নাজানে যে মাছ কেতিয়া মৰে ৰাতিপুৱাই চৰাই লৈ গুচি গ'ল নাম্বাৰছটো কমি গ'ল গতিকে তাৰপিছত যিটো মই ক'লোঁ যে পুখুৰী মেইনটেনেঞ্চ মনিটৰিং ফিছ চিড কোৱালিটি ফিড এইবিলাক মানে কি হেৰি হ'ব লাগিব ওকে ইয়াতে আপোনালোকৰ ইয়াতে ট্ৰেইনিঙৰ ব্যৱস্থা আছে নেকি কেনেকৈ শিকিব পাৰিব বা কি কনচেপ্টটো কি ট্ৰেইনিঙৰ অকণমান বুজাই দিয়কচোন ট্ৰেইনিং মানে আমি ধৰক বছৰত এটা ট্ৰেইনিং পাতো এতিয়া মাৰ্চত পাতিম কি হয় আৰু আমি নৰ্মেল মানে মানুহক এনে কৈ থাকিলেও কি হয় মানুহখিনি শিকে যিজন কাষ্টমাৰ ইয়াতে আহিব আমি পুখুৰী প্ৰিপাৰেশ্যন ধৰক এতিয়া বিপিন চাউদাঙি ইয়াতে আহিছে পুখুৰী কেনেকৈ বনাব লাগে মাছ কেনেকৈ সেনেকৈ ট্ৰেইনিং দিছোঁ তেওঁ ছাকচেছ হৈছে মানে কি এনে আৰু পাব্লিকক অপেন ট্ৰেইনিং দি লাভ নাই তেওঁ যাতে আমি কোৱা কথাখিনি ডায়েৰী মেইনটেইন কৰে আৰু আমি কৰা কথাখিনিত ডায়েৰী মেইনটেইন কৰি তেওঁ ছাকচেছ হ'লে তেতিয়াহ'লে আমাক মানক যদি হয়নে নহয় আপুনি একেবাৰে সদায় এইটোৰ লগতে জড়িত একেবাৰে যেতিয়াৰ পৰা জানা বুজা হৈছে তেতিয়াৰ পৰাই জড়িত আমি লাষ্টত আপোনাৰ ৰুমটো চাম খুব ধুনীয়া লাগিলে মই বহুতে আহি যেতিয়া বহিছোঁ
এজন কৃষকৰ ৰুম, কৃষকৰ যে এটা অফিচ এনেকুৱা হ'ব পাৰে, সেয়া চাওক দেৱজিৎ বৰ্মন দাই দেখাইছে। আৰু ইয়াত দেখিছেনে খুব ধুনীয়াকৈ অফিচ, এফালৰ পৰা ব'লক আপুনি আগত ব'লক। আৰু এইফালে বাহ, ইয়াতে আপোনাৰ ষ্টাফ, ইয়াতে মানে কি হয় আমাৰ পাব্লিকক ইয়াতে যে বুজাওঁ, ধৰক আহিলে কেনেকে কৰিব লাগে পুখুৰী, ইয়াৰ পৰা আমি শিকাওঁ। অ'কে, ইয়াতে শিকায় ন। আৰু আপুনি ফিট যিটো কথা কৈছে এইটো ন, কাৰ্গিল যিটো, এইটো ব্ৰেণ্ড ন? কাৰ্গিল ব্ৰেণ্ড। ইয়াৰে আপোনাৰ আপুনি চাগেতো অসমৰ ডিষ্ট্ৰিবিউটৰ লৈ থোৱা আছে? হয়। কোনোবাই ধৰি লওক আপোনাৰ পৰা আকৌ ডিলাৰ ল'লে ল'ব পাৰিব ন, যোগাযোগ কৰিব পাৰিব। অ'কে, আচলতে মোৰ ভাইটিয়ে ডিষ্ট্ৰিবিউটৰ লোৱা আছে, তাৰ পৰা মই ডিলাৰ মোৰ নামত নলবাৰী ডিষ্ট্ৰিক্টত মোৰ নামত লৈছোঁ। অ'কে, ঠিকে আছে। আৰু এইটো হৈ গ'ল আপোনাৰ ৰুম, অফিচ। এইটো মানে কি আমি ধৰক পাব্লিকৰ লগত কথা পাতিলোঁ, ইয়াতে পানী খালে, তাৰপিছত মানে তেওঁ যাতে ডায়েৰী মেইনটেইন কৰি ট্ৰেইনিংখিনি আমাৰ তাত লয়। অ'কে, পন প্ৰিপাৰেশ্যনৰ পৰা, পন কনষ্ট্ৰাকশ্যনৰ পৰা, ফিছ চিট কোৱালিটি, ফিছ ফিড, মেইনটেনেঞ্চ, আমি গোটেইবিলাক আমি ইয়াতে ট্ৰেইনিঙৰ ব্যৱস্থা কৰা। তাৰ বাবে কিবা পইচা দিব লগা হয়? নাই, আমি নলওঁ, কাৰণ যিহেতু তেখেত আমাৰ কাষ্টমাৰ হয়। অ'কে, পইচা কোনো ধৰণৰ দিব নালাগে। ব'লক ব'লক। আৰু এয়া হৈ গ'ল যিটো তেখেতৰ, ৱাও, এইফালে দেখিছেনে অসম সূৰ্য বঁটা, কৃষি বিশ্ববিদ্যালয়, এইফালে অসম গৌৰৱ 2023 চনত, আৰু নেশ্যনেল এৱাৰ্ড হেৰিয়াৰ আছিলে ন, নৰ্থ ইষ্ট বেষ্ট ফিছ ফাৰ্মাৰ্ছ। নৰ্থ ইষ্ট বেষ্ট ফিছ ফাৰ্মাৰ, হয়। মানে মোৰ ককা, দেউতা 1933 চনত কলিকতাত মেট্ৰিক দি তেতিয়া ব্ৰিটিছৰ আণ্ডাৰত লোকেল বৰ্ডৰ অফিচাৰ হিচাপে কাম কৰিছিলে, জেই। হয়। আমাৰ নামনি অসমত যিমান PWD ৰোড আছে, আমাৰ ককাই এইবিলাক ৰোড কৰা। তাৰপিছত মোৰ দেউতা থাকিলে, মা আছিলে, তাৰপিছত মোৰ ডাক্তৰ খুৰা, তাৰ সৰু খুৰা আছে। মানে কি হয়, আমাৰ এই যে মাছৰ লগত আমি জড়িত হ'লোঁ, এই ককাহঁতে পুখুৰী ধৰক আজিৰ পৰা 200 বছৰ আগতে পুখুৰী খান্দি মাছ পুহিব তেওঁলোকে শিকিছিলে। তাৰপিছত মোৰ দেউতা, মোৰ মাজু খুৰা, সৰু খুৰা, এওঁলোকে প্ৰথম অসমত যেতিয়া মাছ পুহিব লাগে তেতিয়াতে তেওঁলোকে ৰঙিয়া তিনিআলিত ট্ৰেইনিং লৈছিলে। গতিকে আমাৰ এইটো মানে কি হৈছে, আচলতে আমি জেনেৰেল কাষ্টৰ মানুহ, কিন্তু আমাৰ মাছ ব্যৱসায় কৰি গাহৰি যে পুহিব লাগে এইটো আমাৰ ব্লাডতে আহি গৈছে এতিয়া। আপোনাৰ ফাৰ্মত কষ্টিং কিমান হয় ইয়াৰলি? আমাৰ মানে কি হয়, ফাৰ্মত প্ৰধান যায় আমাৰ ফিছ ফিড, পিগ ফিড, তাৰপিছত মেডিচিন, আৰু আমাৰ যিখিনি কৰ্মচাৰী আছে এইখিনিত মানে আপোনাৰ 11-12 মান কোটি ওলাই যায় আমাৰ পৰা। আৰু কেৱল ইয়াতে আছে বুলি নহয়, এই সমগ্ৰ এৰিয়াত আপোনালোকে দেখিব এইফালেও আছে পুখুৰী কিনাৰে কিনাৰে গাহৰিৰ বাবে জেগা, সেইফালে দেখিছে, এইফালে দেখিছে, এইফালে দেখিছে, সেয়া দেখিছে, সেয়া হাই তাত গাহৰি। মানে যিহেতু ইয়াতে 500 বিঘা ৱাটাৰ এৰিয়া ন, তাতে গোটেই এৰিয়াটোত মানে কমপ্লিট গাহৰি হৈ আছে, লগতে মাছ। আমাৰ যেতিয়া ফ্ৰাই পোৱালিটো ধৰক বাহিৰত যাব, তাৰে আগতে আমি কণ্ডিশ্যনিং কৰিব লাগে। তো সিহঁতৰ যিমান খাদ্য থাকে আমি পুখুৰীৰ পৰা উঠাই ইয়াতে ষ্টক কৰি দিলোঁ, সৰু পোৱালিটো দি পিনে ইয়াতে চাৱাৰিং কৰি দিলে সিহঁতৰ খাদ্যটো আমি ধৰক 6-7 ঘণ্টাৰ কাৰণে ইয়াতে ৰাখি দিলোঁ। খাদ্যটো ওলাই গ'ল, চাৱাৰিং কৰি দিয়াৰ লগে লগে তেতিয়া মাছটো টাইট হৈ গ'ল। তাৰপিছত আমি অক্সিজেন পেকেটিঙে হওক বা যেনেকৈ লাগে কাষ্টমাৰে এনেকৈ লৈ যায়। তাৰপিছত আমাৰ ধৰক ইয়াৰলিঙৰ কাৰণে এই পুখুৰীত এনেকৈ বনোৱা আছে, এইটো এইকেইটা মাৰ্কেটিং টেংক হয়। ইয়াতে মানে আমাৰ মাছ ৰখাৰ কাৰণে হাপা বুলি কোৱা হয়। তো হাপা তাতে বান্ধি দিয়া যায় চাৱাৰিঙৰ আগে আগে, তো চাৱাটো পুৰা স্পীডত গুচি যায়, মানে এইকেইটাৰ পৰা ওলাই। তো ওলাই যোৱাৰ পিছত মাছটো সেই 4-5 ঘণ্টা যদি ইয়াত কণ্ডিশ্যনিং হৈ যায়, তাৰপিছত আমি মাছটো মানে পঠিয়ালে মৰ্টেলিটি নহয়, তাৰমানে খাদ্যটো ওলাই দিয়ে। আৰু এতিয়া যে এই গোটেই আপোনাৰ 70জন ষ্টাফ, এই গোটেই খানা ইয়াতে চবৰে ইয়াতে বনায়। আপুনি খৰি দেখিছে, এইবিলাক খৰি কাটি থোৱা আছে, 2জন মানুহে বনাই থাকে। আৰু যিমান ফাৰ্ম আছে চবতে মানে এনেকুৱা জাগা আছে য'ত খোৱা জাগা আছে, ইয়াৰ পৰা খানাটো লৈ যায়, টিফিনত লৈ গৈ আছে ন? টিফিনত গৈ মই হয়তো দেখিছোঁ চাইকেল আহিছে, চাইকেল আহি পিনি টিফিনত লৈ গৈছে ন? এইফালে এতিয়া কিমান মানে এইফালে আৰু কিমান দূৰলৈকে আছে আপোনাৰ? ইয়ালৈ মোটামুটি আৰু 1 কিলোমিটাৰমান যাব লাগিব, এনেকৈ আছে। এইফালে ঢেৰ আছে। আকৌ এইফালে ঘৰত আছে আমাৰ ফাৰ্ম। তাৰপিছত আৰু এটা ফাৰ্ম আছে মছজিদ পাৰ কৰি, এইটো চাগে ন? আৰু এটা আছে মেইন, আৰু এটা আপুনি যোনটো প্ৰণিতা দি আহিছে ন, সেইটো ৰাস্তা ক্ৰছ কৰি নেক্সট ৰোডটোতো আছে। মানে এই গোটেই এৰিয়াটোতে তেওঁলোকৰে মানে ফাৰ্মখিনি আছে, বা বেলেগ মানুহৰ আছে, কিন্তু তেওঁলোকৰো ফাৰ্ম এই গোটেই এৰিয়াটোত আছে, এইটো অঞ্চলত।
সো এয়াই আছিল আজিৰ ভিডিঅ' য'ত আমি অসম গৌৰৱ দেৱজিৎ বৰ্মনদাৰ ফাৰ্মত আহি আপোনালোকক গোটেই কনচেপ্টখিনি দেখালোঁ ইয়াত আমি বহুখিনি কথা শিকিব পাৰোঁ যে পিগাৰীৰ লগত কেনেকৈ ফিচাৰীৰ লগত আপোনালোকে কেনেকৈ পিগাৰী কৰিব তাৰ লগতে কেনেকৈ ছাগলী পালন কৰিছে সমগ্ৰ কনচেপ্টটো আমি বুজাবলৈ চেষ্টা কৰিলোঁ য'ত আপোনালোকে আহি ভৱিষ্যতে যদি বিচাৰে ইয়াত আহি আপোনালোকে ফিচাৰীৰ বিষয়ে বিভিন্ন ধৰণৰ কথা শিকিব পাৰিব ট্ৰেইনিং ল'ব পাৰিব বা আপোনালোকে যদি ভাল কোৱালিটিৰ আপোনালোকে চিট বিচাৰে মানে মাছৰ পোনা বিচাৰে সেয়াও আপোনালোকে যোগাযোগ কৰি সবিশেষ ল'ব পাৰিব লগতে যি ফিডৰ ডিলাৰ ডিষ্ট্ৰিবিউটৰ সকলোখিনি তেওঁলোকৰ আছে তাৰ পৰা আপোনালোকে ডিলাৰশ্বিপ ল'ব পাৰিব দেৱজিৎ দাক অশেষ ধন্যবাদ জনাইছোঁ ইমান ব্যস্ততাৰ মাজত যে তেখেতে আমাক এইখিনি সময় দিছে য'ত আমি আপোনালোকক এই গোটেই প্ৰজেক্টটো তেখেতক দেখাব পাৰিছোঁ কথা এটা যে এনেকুৱা এজন মানুহৰ পৰা যদি আমি আদৰ্শলৈ আগবাঢ়োঁ তেওঁলোকৰ পৰা আমি এই কনচেপ্টটো বুজোঁ যে য'ত আমি 3000 পোৱালি মেলি আছোঁ মাছৰ তাত তেওঁলোকে 800 পোৱালি মেলি মাছৰ কোৱালিটি প্ৰডাকশ্যন কৰিছে আৰু নিজৰ মাছৰ ভেলুটো বঢ়াব পাৰিছে লগতে ইণ্টাৰনেশ্যনেলিও মাছ পঠাইছে গোটেই কনচেপ্টখিনি আমি বুজিলোঁ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব ধন্যবাদ থেংক ইউ